পিছত পুনৰ আহিছো সেসা প্রেজেন্স ফ্যামিলি নম্বর ওয়ান আমি আহি আহি শেষৰ ৰাউণ্ডটো পালো তাৰ মানে শেষ যুদ্ধ একদম দিব লাগিব যুদ্ধ এনেকুৱা হৈছে দুই ফালৰ পৰা বীৰত্বৰ প্ৰমাণ আমি পাইছো দুয়ো বীৰে যুদ্ধ কৰে সমানে সমানে হৰিয়ে সমানে সমানে এতিয়া এইবাৰ আমি চাওঁ আপোনালোকৰ যুদ্ধখন কিমান আৰু মজা হৈ গৈ থাকে এইবাৰ আমি কিছুমান খেল আপোনালোকৰ হতুৱাই খেলাম আৰু তাত যিটো ফেমিলিয়ে ভাল ধৰণে খেলিব পাৰিব আৰু খেলৰ বিষয়ে বুজাই দিম আৰু তাত চাম আমি যে আপোনালোকৰ কোনটো ফেমিলি বেছি আগবাঢ়ি যায় আমি আহিছোঁ আমাৰ তৃতীয়টো ৰাউণ্ড শেষ যুদ্ধ বা কুকবাক আমি খেলিম এয়া দেখিছে তৰংগক বান্ধি থৈছোঁ চকুত কাপোৰৰে আৰু তলত এয়া বল আছে এতিয়া তৰংগই কি কৰিব বল হাতেৰে উঠাব লাগিব উঠোৱাৰ পিছত দেউতাকক দিব তা দেউতাকে সেই চৰিয়াটো তাত আছে প্লাষ্টিকৰ আমাৰ আৰ এফ এলৰ এয়া প্লাষ্টিকছৰ ফালৰ পৰা দিছে গতিকে তাত গৈ পেলাই থ'ব লাগিব কিন্তু যিহেতু চকুত কাপোৰ বন্ধা আছে তেওঁতো একো দেখা নাই সেইকাৰণে তৰংগৰ মাকে কৈ যাব যে ডাইৰেকশ্যনটো দি যাব কোনফালে বল আছে তুমি তোলা এইফালে যোৱা ইফালে যোৱা এইটো এটা বেছ মজাৰ খেল হ'ব কিন্তু আপোনালোকে চাই থাকক লগতে ময়ো এনজয় কৰোঁ তৰংগ সাজু ঠিক আছে আহা তুমি এইফালে অঁ মোৰ লগত আহা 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 বাছ এইখিনিতে তুমি ৰৈ থাকা এতিয়া তোমাক মায়ে কৈ যাব সেইমতে তুমি বল তুলিবা দেউতাই তোমাৰ হাতৰ পৰা ল'ব ঘূৰি দিয়া অঁ বহা বহা অঁ সেইটোৱে সেইখিনি আগলে হা অঁ অঁ আৰু অকণ আগলৈ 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 আৰু পিছলৈ খুলি আৰু আগলৈ যোৱা সেইবুলি আগলৈ যোৱা আগলৈ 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 নহয় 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 অঁ পিছলৈ যোৱা পিছলৈ যোৱা পিছলৈ যোৱা সেইখিনিতে আৰু এটা আছে পল তুমি যোনখিনি উঠাইছিলা আৰু পিছলৈ যোৱা পিছলৈ যোৱা লেফ্ট চাইড ঘূৰা লেফ্ট চাইড ঘূৰ নহয় নহয় লেফ্ট ঘূৰা অঁ তলত বহা অঁ অঁ ঠিক আগলৈ আগলৈ অঁ সোনকালে হা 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 আগলৈ আহ আগলৈ হা আপুনি অকণ আগবাঢ়িলে ভাল হ'ব বহা বহা বহাচোন বহা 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 অঁ সেইকেইটা আৰু আগলৈ আহ অঁ আৰু আগলৈ হা এইখিনিতে তিনিটা আছে উঠিব নালাগে আৰু অঁ উঠিব নালাগে তুমি তুমি বহা আৰু এটা আছে আৰু এটা আছে দুটা আছে দুটা আছে আৰু অকণমান আগলৈ আহ এই লাষ্টত বহা বহা ৰাইট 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 আগল পিছলৈ অঁ ষ্টপ সুন্দৰ তৰংগ ৰ'বা মই তোমাৰ এতিয়া চকুৰ কাপোৰখন খুলি দিছোঁ তুমি খুব সুন্দৰ খেলিছা আচলতে ক'বই লাগিব এটা হাত চাপৰি এটা নিশ্চয় বহুত ধন্যবাদ তেতিয়াহ'লে আমি এতিয়া আমাৰ দ্বিতীয়টো ফেমিলি নৱজ্যোতি চুতীয়াৰ ফেমিলি চাওঁ এওঁলোকেনো কিমান কম সময়ৰ ভিতৰত বলখিনি কালেক্ট কৰিব পাৰে ৰেডি ষ্টেডি গ' পিছলৈ যোৱা পিছলৈ যোৱা পিছলৈ ৰাইট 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 বহা ৰাইট যোৱা ৰাইট যোৱা ৰাইট যোৱা বহা চিধা চিধি আহা চিধা চিধি বহা বহা ৰাইট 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 বহা ফ্ৰণ্টত ফ্ৰণ্টত লেফ্ট লেফ্ট বহা বহা এই লেফ্ট হাতখন ঘূৰাই তলে দে আৰু অকণ আগলৈ আগলৈ অঁ আগলৈ হা আগলৈ হা ৰাইট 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 যোৱা ৰাইটত যোৱা তোমাৰ অঁ বহা অঁ লেফ্টত যোৱা লেফ্টত বহা বহা
এয়া দেখিলে আমার দ্বিতীয়টো ফ্যামিলিয়ে খেললে মই চাও এতিয়া তুমি এফালা জ্ঞানম আমার দুটা ফ্যামিলির মাজত এতিয়া মই সময়টো জনাবলৈ ওলাইছো কিমান কম সময়ের ভিতর কোনে প্রথমতে রাজকুমারদা আপনালক কইছো আপনালোকে সময় ললে এক মিনিট 53 সেকেন্ড আৰু নবজ্যোতি সুতিয়ার ফ্যামিলিয়ে সময় ললে আপনালকে নিশ্চয় গম পাইছে 55 সেকেন্ড আমার এইটো কেক যুদ্ধর উইনার হিসাবে আপনালোকক স্বাগতম জানালো আপনালোকে বিভিন্ন গিফট হ্যাম্পার লাভ করব আমার ফালর পৰা খুব সুন্দর আসলতে খেল হয়েছে ময়ো ধরব পৰা নাছিল যে আসলে কোনে পারিব কোনে নোৱাৰিব কারণ দুইটা ফ্যামিলি সমানেই কিন্তু ওস্তাদ এতিয়া আপনালকে দেখিলে বহুত এনজয় করলে নিশ্চয় এতিয়া আমি কব লাগিব আপনালোকক আজির এই খণ্ডটির ফ্যামিলি নাম্বার ওয়ান কোন হয়েছে